কমিটিত আলোচনা কৰি 2022 বৰ্ষত 26,000 পোষ্টৰ বাবে আসাম গভমেণ্টে কেনেকুৱা ধৰণৰ চিলেবাছ ফলো কৰিছিলে বা ক'ৰ পৰা কি কি আহিছিলে ঠিক ঠিক নেই জানিবলৈ চেষ্টা কৰিম। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টি কণ্টিনিউ কৰিব, লগতে গ্ৰাউণ্ডত আপোনালোকে যিখন চিলেবাছ দেখিবলৈ পাইছে এই চিলেবাছখিনি যোৱা বছৰ আসাম গভমেণ্টে ফলো কৰিছিলে। একচুৱেলি ইয়াৰ গোটেইখিনি দৰকাৰ নাছিলে, তথাপিও ইয়াৰ এই যিখন চিলেবাছ আমি আপোনালোকক দেখুৱাইছোঁ এই চিলেবাছখন অতি প্ৰয়োজনীয়, আৰু এই চিলেবাছখন ফ'ল' কৰিয়ে আসাম গভমেণ্টে যোৱা বছৰ যিটো আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট ADRE গ্ৰেড ফ'ৰ এণ্ড গ্ৰেড থ্ৰী যিটো পৰীক্ষা পাতিলে সেই পৰীক্ষাটো ফ'ল' কৰিছিলে। গতিকে এই গোটেইখিনি যদি চিলেবাছ আমি কভাৰ কৰিব পাৰোঁ, আমি কমপ্লিট কৰিব পাৰোঁ, তেতিয়া আমি নিশ্চয় 2023 চনত ছেকেণ্ড ফেজত যিটো আসাম গভমেণ্টৰ নিযুক্তি পৰীক্ষা হ'ব গৈ আছে সেইটো আমি ছাকচেছ অতি সোনকালে হ'ব পাৰিম। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিম, উৎসাহিত কৰিব বুলি আশা কৰিম। ধন্যবাদ।